ইতিমধ্যে জনাইছো যে ইউক্রেনৰ অন্যতম জি চহৰ খাৰকিভ জি খাৰকিভত দখল দিছিল ৰাছিয়াই হেই খাৰকিভ চহৰ ইতিমধ্যে নিয়ন্ত্ৰণলৈ আহিছে পুনৰবাৰ ইউক্রেনৰ এই দাবী কৰিছে ইউক্রেনৰ সাংসদে পুনৰ জনাম দাবী কৰিছে ইউক্রেনৰ এগৰাকী সাংসদে ইউক্রেনৰ নিয়ন্ত্ৰণলৈ আহিছে খাৰকিভ চহৰখন জি খাৰকিভ চহৰ চাৰিওফালে বোমা বাৰুদৰ শব্দ আছিল জি খাৰকিভ চহৰত কেৱল শুনা গৈছিল গুলীৰ শব্দ বোমা বাৰুদৰ শব্দ ৰাছিয়াই জি ধৰণে এটাক কৰি গৈছিল সেই খাৰকিভত পুনৰবাৰ ইউক্রেনৰ দখল ইউক্রেন পুনৰবাৰ নিয়ন্ত্ৰণত খাৰকিভ চহৰখনৰ দাবী কৰিছে ইউক্রেনৰ এগৰাকী সাংসদে যুদ্ধ জৰ্জৰ ইউক্রেনত এতিয়াও আবদ্ধ হৈ আছে অসমৰ বহু শিক্ষাৰ্থী বিভীষিকাময় পৰিস্থিতিৰ মাজতে ফোন যোগে সন্তানৰ খবৰ লৈ হঠাৎ আৱেগিক হৈ পৰিছে পৰিয়ালৰ লোক ইপিনে যুদ্ধৰ মাজতে অসমলৈ উভতি আহিছে কেইবাগৰাকীও শিক্ষাৰ্থী যুদ্ধৰ বিভীষিকা ইউক্রেনত আবদ্ধ হৈ থকা জিয়রীর সৈতে ফোনত কথা পাতি হুক হুকাই কান্দি উঠিল মাতৃ যুদ্ধ জর্জর দেশখনত আবদ্ধ হৈ আছে মঙ্গলদৈর তিনিজন শিক্ষার্থী পারভেজ আলম হীরকজ্যোতি হাজরিকা আর বরষা শর্মা মাতৃৰ সৈতে ফোনত কথা পাতি হুক হুকাই কান্দি উঠিল বৰষা শৰ্মা আৰু তেওঁৰ মাতৃ মাতৃৰ সান্তনা দিলে জীয়ৰী বৰষাক চৰকাৰে সোনকালে ঘূৰাই আনিব তোমালোকক ইউক্রেনৰ পৰা সুকলমে অসম আহি পালে অসমৰ দুই কন্যা যুদ্ধ জৰ্জৰ ইউক্রেনত আবদ্ধ হৈ থকা দুয়োগৰাকী ছাত্ৰী ইউক্রেনৰ পৰা এয়াৰ ইণ্ডিয়াৰ বিমানযোগে শনিবাৰে মুম্বাইলৈ আহে দেওবাৰে পুৱাই মুম্বাইৰ পৰা বিমানযোগে বৰঝাৰ বিমানবন্দৰত উপস্থিত হয় তন্ময় পৰাশৰ আৰু জিয়া দাস সুনীল শর্মায় মেসেজ দিয়ে আসছিল এম্বেসির ফলের যে রিটার্ন হওয়া ট্রাই করব বাট 23rd February অকস্মাৎ কিবত এটেক করলে রাশিয়ায় বহুত বেয়া হয়ে গেল সিচুয়েশন সব বাস রিটার্ন হয়ে গেল আমার তেতিয়াৰ ফ্লাইটস পুরা ক্যানসেল এয়ারলাইন্স ক্যানসেল ইউক্রেনের পর আমার অবস্থা বেয়া মানুষ বহুত কষ্ট পায় আছে হোপফুলি সোনকালে শেষ হয়ে যায় যে মানে বিমান বন্দরত কন্যাক কাষতে পায় আবেগিক হয়ে পড়ল দুই শিক্ষার্থীর পিতৃ মাতৃ আনহাতে এতিয়াও ইউক্রেনত আবদ্ধ হৈ আছে অসমৰ বহু ছাত্র ছাত্রী ইউক্রেনত আবদ্ধ হৈ আছে চিকিৎসা বিজ্ঞান বিভাগত অধ্যয়নরত ৰহাৰ ভাৰ্গবী গগৈ ইউক্রেনত হৈ থকা শেহতীয়া অবস্থাৰ বিষয়ে ভিডিঅ' কল যোগে জনালে ভাৰ্গবীয়ে ভিডিঅ' কলৰ জৰিয়তে শীঘ্ৰে ভাৰত চৰকাৰক তেওঁলোকক উদ্ধাৰ কৰিবলৈ আহ্বান জনালে ভাৰ্গবীৰ লগতে অসমৰ কেইবাজনো ছাত্রই ৰাইট নাও ইয়াত চিচুৱেশ্যন বহুত বেয়া হৈ গৈছে অফকৰ্চ চবে গম পাইছে আৰু ইয়াত চাইৰেন ছিষ্টেম চলি আছে প্ৰতি দুই তিনি ঘণ্টাত তো আমি যেতিয়া চাইৰেন বজে এপাৰ্টমেণ্টৰ তলৰ বাংকাৰত গৈ পিনে সোমাই আছোঁ যেতিয়ালৈকে সিহঁতে মানে উভতি যাবলৈ নাই দিয়া বহুতে পেনিক কৰিছে কাৰণ ৰাইট নাও এটা চাইৰেন বজি আছে ইয়াত পিছ চাইডে এটাই ৰাস্তা আছে যেন সিহঁতে চৰকাৰে ধৰক বাছ দি পিনে আমাক বৰ্ডাৰ ক্ৰছ কৰাই পিনে ফ্লাইটৰ এয়াৰপৰ্ট লৈ যাওকচোন একেদৰে ইউক্রেনত আবদ্ধ হৈ আছে ধুবুৰীৰ আলমগঞ্জৰ কেইবাজনো শিক্ষাৰ্থী
আলমগঞ্জৰ আসিক হুসেইন সরকারেও ভিডিও বার্তাযোগে তেওঁলোকক স্বদেশলৈ ঘূৰাই অনাৰ ব্যৱস্থা কৰিবলৈ চৰকাৰলৈ আহ্বান জনাইছে। कई जगह पे ब्लास्ट भी हुए हैं यहाँ पे, और कल रात को तो इधर स्टेशन के वहाँ पे एक बहुत बड़ा बॉम्ब गिराया, और बाहर जो है मॉल्स वगैरह है वहाँ पे स्टॉक भी खत्म हो गया है, बहुत मुश्किल से खाना मिल रहा है यहाँ पे। ब्यूरो रिपोर्ट न्यूज 18 नॉर्थ ईस्ट।